কোশ্চেন নম্বৰ টেন। এজন মানুহক এই স্থানৰ পৰা 14 কিলোমিটাৰ পূবে গ'ল, কিন্তু আন এজন মানুহে এই স্থানৰ পৰা 6 কিলোমিটাৰ পশ্চিমে গ'ল, তেতিয়া তেওঁলোকৰ দূৰত্বৰ অন্তৰ কি হ'ব? তো ইয়াৰ এনচাৰ হ'ব 14 + 6 = 20, 20 কিলোমিটাৰ। এতিয়া এনচাৰ 20 কিলোমিটাৰ কেনেকৈ হ'ল সংখ্যা ৰেখাত ভালদৰে বুজি লোৱা। মই এই স্থানটো ধৰিলোঁ এ স্থান, আৰু ইফালে 2 2কৈ লৈছোঁ, 2 কিলোমিটাৰ, 4 কিলোমিটাৰ, 6 কিলোমিটাৰ, 8 কিলোমিটাৰ, 10 কিলোমিটাৰ, 12 কিলোমিটাৰ, 14 কিলোমিটাৰ, ইফালে 2 কিলোমিটাৰ, 4 কিলোমিটাৰ, 6 কিলোমিটাৰলৈকে লৈছোঁ। এইটো ছাইড মই ধৰিলোঁ পূব আৰু বাওঁফালটো ধৰিলোঁ পশ্চিম। তো এই স্থানৰ পৰা ইফালে আছে 14 কিলোমিটাৰ, পূবফালে 14 কিলোমিটাৰ এজন মানুহে গৈছে, আন এজন মানুহ এই স্থানৰ পৰা, এইটো স্থানৰ পৰা 6 কিলোমিটাৰ পশ্চিমে গ'ল। তেতিয়াহ'লে এজন মানুহ আছে ইয়াতে আছে ইয়াতে, আন এজন মানুহ আছে ইয়াতে আছে। তেতিয়াহ'লে এই দুজন মানুহৰ অন্তৰ কি হ'ব? 0ৰ পৰা ইফালে আছে 14 কিলোমিটাৰ আৰু ইফালে আছে 6 কিলোমিটাৰ, 14 আৰু 6 যোগ কৰিলে 20 কিলোমিটাৰ হ'ব। এই কোশ্চেনটো পৰীক্ষাত তোমালোকে কেনেকৈ কৰিবা, ইয়াৰ পৰীক্ষাত তোমালোকে 20 কিলোমিটাৰ কেনেকৈ দেখুৱাবা, এইটো এনেকৈ লিখিবা। ধৰা হ'ল পূব দিশ, দিশৰ বাবে ধনাত্মক চিন, ধনাত্মক চিহ্ন, আৰু পশ্চিম দিশৰ বাবে ঋণাত্মক চিহ্ন। এতিয়া পূবফালে কিমান গ'ল? এজন মানুহ গ'ল, মানুহ গৈছে কিমান কিলোমিটাৰ? প্লাছ 14 কিলোমিটাৰ। আন এজন মানুহে গৈছে পশ্চিমফালে গৈছে, গতিকে পশ্চিমফালটো মই কৈছোঁ মাইনাছ চিন, মাইনাছ 6 কিলোমিটাৰ। এতিয়া অন্তৰ হ'ব কি? অন্তৰ বা আমি পাৰ্থক্য বুলিও ক'ব পাৰোঁ। অন্তৰ বা পাৰ্থক্য কেনেকৈ ওলায়? ডাঙৰটোৰ পৰা সৰুটো মাইনাছ, ডাঙৰ হৈছে প্লাছ 14, অন্তৰ ল'বৰ কাৰণে মাইনাছ কৰিব লাগিব, গতিকে মাইনাছ, আৰু সৰুটো হৈছে মাইনাছ 6, এই মাইনাছটো ইয়াৰ নিজা চিন, মাইনাছ 6 ভিতৰত হ'ব। এতিয়া এইটোতো প্লাছ 14, ব্ৰেকেটটো যদি গুচাই দিম মাইনাছ ইনটু মাইনাছ প্লাছ 6 হ'ব 14, এতিয়া দুয়োটাৰে চিন প্লাছ, গতিকে একে চিন থাকিলে যোগ কৰিব লাগে, 14 আৰু 6 যোগ কৰিলে 20 হ'ব আৰু চিনটো প্লাছেই হ'ব।